আৰু কি কৰিবলৈ বাকী থাকিল, আৰু কি ওলাব, যি ওলাব সকলো কৰিব লাগিব নেকি শিক্ষক শিক্ষাৰ্থীয়ে। এয়া মূৰত অমৃত কলহ লৈ গণেশগুৰিৰ দুখনকৈ বিদ্যালয়ৰ শিক্ষাৰ্থী। অমৃত কলহ যাত্ৰাত অংশ ল'লে গণেশগুৰিৰ দুখনকৈ বিদ্যালয়ৰ শিক্ষক আৰু শিক্ষাৰ্থীয়ে। বিপৰীতে অমৃত কলহ যাত্ৰাত ক'ত বিদ্যালয়ৰ শিক্ষাৰ্থীয়ে অংশগ্ৰহণ কৰিলে দেখুৱাই দিয়ক বুলি দম্ফালি মন্ত্ৰী পীযুষ হাজৰিকাৰ। বিদ্যালয় বন্ধ কৰাই নাই এটা আপোনালোকে ক'ৰবাত দেখাওকচোন, ভিডিঅ' এটা দেখাওক আছে ক'ত দেখা, এটা মোক কওক, আপোনালোকে ইমান যে কৈ আছে, কোনোবাই মোক কওকচোন, কোনোবা এখন বিদ্যালয়ৰ শিক্ষকৰ চৰি ষ্টুডেণ্ট যোৱা ভিডিঅ' এটা ক'ৰবাত আছে নেকি, টিভিত ওলাইছে নেকি ক'ৰবাত, যদি আছে মোক কওক এতিয়াই কওক। মন্ত্ৰী পীযুষ হাজৰিকাৰ এই দম্ফালিৰ পাছতো আজি পুৱাৰ ভাগত গণেশগুৰিৰ দুখনকৈ বিদ্যালয়ে এইদৰে উলিয়ালে অমৃত কলহ সমদল। প্ৰশ্ন হয় আৰু কি কৰিব লাগিব বিদ্যালয়ৰ শিক্ষক আৰু শিক্ষাৰ্থীয়ে, আইন আদালত মানেনে ৰাজ্যৰ শিক্ষা বিভাগে, এইদৰে অনাশৈক্ষিক কামত নিয়োগ কৰিব পাৰিনে শিক্ষক শিক্ষাৰ্থীক। মন কৰক এয়া 2016 চনৰ 7 ছেপ্টেম্বৰত বিজনেছ ষ্টেণ্ডাৰ্ড কাকতত প্ৰকাশিত বাতৰি। উচ্চতম ন্যায়ালয়ৰ উদ্ধৃতিৰে এই বাতৰিত কোৱা হৈছে যে বিদ্যালয়ৰ শিক্ষক আৰু মহাবিদ্যালয়ৰ অধ্যাপকসকলক অনাশৈক্ষিক কামত নিয়োগ কৰাটো সংবিধান বিৰুদ্ধ কথা। অন্ধ্ৰপ্ৰদেশৰ 32 গৰাকী শিক্ষকক বিধায়কৰ ব্যক্তিগত সচিব হিচাপে নিয়োগ কৰা এক গোচৰৰ ৰায়দান কৰি ন্যায়াধীশ চি নাগাপান আৰু দীপক মিশ্ৰৰ আদালতে এই ৰায়দান কৰিছিল। এইবাৰ মন কৰক 2017 চনৰ 19 জানুৱাৰীত হিন্দুস্তান টাইমছত প্ৰকাশিত এই বাতৰিলৈ প্ৰধানমন্ত্ৰীৰ দ্বাৰা নিয়োগ কৰা বিশেষজ্ঞ সমিতিয়ে মন্তব্য কৰিছিল যে শিক্ষকক অনাশৈক্ষিক কামত নিয়োগ কৰাটো অনুচিত, শিক্ষকে কেৱল শৈক্ষিক কামতহে মনোনিৱেশ কৰা উচিত। কেইবাগৰাকীও সচিবক লৈ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে গঠন কৰিছিল এই বিশেষজ্ঞ সমিতিখন। সমিতিয়ে মন্তব্য কৰিছিল যে শিক্ষকসকলক পশুৰ জৰীপৰ পৰা আৰম্ভ কৰি নিৰ্বাচনৰ দায়িত্ব, পলিঅ' প্ৰদানলৈকে বিভিন্ন কামত নিয়োগ কৰা হয়, যিয়ে শিক্ষাদান প্ৰক্ৰিয়াক ব্যাহত কৰিছে। এই বিশেষজ্ঞ সমিতিৰ উদ্ধৃতিৰে বাতৰিটোত উল্লেখ কৰা হৈছে যে শিক্ষাৰ অধিকাৰ আইন 2009 অনুসৰি শিক্ষকসকলক কেৱল 3টা অনাশৈক্ষিক কামতহে নিয়োগ কৰিব পাৰি, সেয়া হ'ল লোকপিয়ল, দুৰ্যোগ আৰু নিৰ্বাচন। নিৰ্বাচনৰ ক্ষেত্ৰত কেৱল ভোটদান আৰু ভোটগণনাতহে শিক্ষকক নিয়োগ কৰিব পাৰি। কেৱল ইমানেই নহয়, উচ্চ ন্যায়ালয়ে শিক্ষকক অনাশৈক্ষিক কামত নিয়োগৰ বিৰুদ্ধে কৰিছিল তাৎপৰ্যপূৰ্ণ মন্তব্য। 2019 চনত দিল্লী পৌৰ নিগমে এক জৰীপৰ কামত শিক্ষকক নিয়োগ কৰিবলৈ লৈছিল। তাৰ বিৰুদ্ধে শিক্ষক সমাজ দিল্লী উচ্চ ন্যায়ালয়ৰ দ্বাৰস্থ হৈছিল। এই গোচৰৰ ৰায়দান কৰি দিল্লী উচ্চ ন্যায়ালয়ে কৈছিল যে শিক্ষা অধিকাৰ আইনৰ বাহিৰত শিক্ষকসকলক কোনো অনাশৈক্ষিক কামত নিয়োগ কৰিব নোৱাৰিব। দিল্লী উচ্চ ন্যায়ালয়ৰ মন্তব্য আছিল, শিক্ষা এটা গুৰুত্বপূৰ্ণ বিষয়, শিক্ষকসকলে ভৱিষ্যতৰ বাবে মগজুক পৰিপুষ্টি যোগানৰ কাম কৰে, প্ৰতিগৰাকী শিক্ষকক একনিষ্ঠভাৱে এই কাম কৰিবলৈ দিয়া উচিত, তেওঁলোকক আন কাম চাপি দিয়াটো অপমানতকৈ কোনো গুণে কম নহয়, যিয়ে শিক্ষাদানৰ দৰে মহৎ কামৰ পৰা মনোযোগ ব্যাহত কৰে। 2021 চনত একেই ৰায়দান কৰিছিল এলাহাবাদ উচ্চ ন্যায়ালয়ে। মধ্যাহ্ন ভোজন, আধাৰ কাৰ্ডৰ পৰা আৰম্ভ কৰি বিদ্যালয়ৰ একাউণ্ট পৰিচালনালৈকে শিক্ষকৰ ওপৰত থকা কামৰ বোজা হ্ৰাস কৰি এলাহাবাদ উচ্চ ন্যায়ালয়ে মন্তব্য কৰিছিল যে শিক্ষা অধিকাৰ আইনৰ বাহিৰত কোনো অনাশৈক্ষিক কামত শিক্ষকক নিয়োগ কৰিব নোৱাৰিব। নিৰ্বাচন, লোকপিয়ল আৰু দুৰ্যোগৰ সময়তে শিক্ষকক দিব পাৰিব অনাশৈক্ষিক কামৰ দায়িত্ব। এই নিৰ্দেশৰ পাছতেই এলাহাবাদ উচ্চ ন্যায়ালয়ে জিলা উপায়ুক্ত আৰু জিলা শিক্ষা বিষয়াসকললৈ জাননীও জাৰি কৰিছিল। অথচ শিক্ষাৰ অধিকাৰ আইন উচ্চতম ন্যায়ালয়ৰ নিৰ্দেশ উলংঘা কৰি ৰণুজ পেগু নেতৃত্বাধীন শিক্ষা বিভাগে অমৃত কলহ যাত্ৰাৰ পৰা অমৃত বৃক্ষ আন্দোলনলৈকে আটাইবোৰ অপ্ৰয়োজনীয় অনাশৈক্ষিক কামত শিক্ষকসকলক নিয়োগ কৰি আহিছে। বিপৰীতে শিক্ষকক অনাশৈক্ষিক কামত নিয়োগৰ বিৰুদ্ধে আছে উচ্চতম ন্যায়ালয়ৰ পৰা উচ্চ ন্যায়ালয়লৈকে অনেক কঠোৰ ৰায়দান। কিন্তু ক্ষমতাই অন্ত কৰা, দম্ভই মূৰত ধৰা অসমৰ শিক্ষামন্ত্ৰী ডাক্টৰ ৰণুজ পেগুৱে শিক্ষক শিক্ষাৰ্থীক শাস্তি দি ৰংচোৱাৰ এক নতুন উৎসৱৰহে যেন আয়োজন কৰিছে। অসমৰ চৰকাৰী শিক্ষা ব্যৱস্থাক যেন পুলিয়ে পোখাই নিষেধ কৰাৰ সংকল্প লৈছে শিক্ষামন্ত্ৰী ডাক্টৰ ৰণুজ পেগুৱে।